মোৰ মন যে উতলা তই জানিস মোৰ মন যে পাগলা কত আশা কত সপোন তোর বাদে লিখি রাখো সেই আশা সেই সপোন আজি মনতে বান্ধো কেনেকুৱা লাগিছে নতুন ভাত খালো বৰ ঘৰত জীৱনত এইবাৰে ফাৰ্ষ্ট টাইম আহিছোঁ যিগো ভাল লাগছে না যিগো এক্সপিৰিয়েঞ্চ পাইছোঁ সেইগো মানে ক'ব নাপাৰোঁ আৰু মনগো এতোই ভাল লাগি আছে এনেকা প্ৰাকৃতিক সৌন্দৰ্য মানে এতো সৌন্দৰ্য যে কি ক'ম আৰু মানে আৰু আপেল খাব পাই আছোঁ বেৰা বাইক দি আহিয়া কোমৰে বীজ উঠিব পাৰে কিন্তু এতিয়া নেচাৰত অহাৰ লগে লগে মানে কোমৰে বীজ গোটেই পালে গৈছে এটো যে ভাল লাগছে নাগালেণ্ডৰ আপেল কমতাপুৰ মটৰচাইকেল ৰাইডিং ক্লাবৰ আমাক দুজনকে এডভাইজাৰ হিচাপে আমাক ৰাখিছে তো কথাটো হ'ল কি আমি NERM নৰ্থ ইষ্ট মটৰচাইকেল ৰাইডিং আমি যিটো নেকি ইভেণ্ট চলি আছে নাগালেণ্ডত তো প্ৰতি বছৰে গোটেই নৰ্থ ইষ্টতে এনেকুৱা ধৰণৰ ইভেণ্ট হৈ থাকে তো আমি যিটো ইভেণ্টত এইবাৰ পাৰ্টিচিপেট কৰিব আহিছোঁ ফাৰ্ষ্ট ইভেণ্ট এইটো হয় আমাৰ মুঠতে এইবাৰ আমিও চেষ্টা কৰিম আমাৰ কমতাপুৰতো যাতে এনেকুৱা কৰি একটা ফেষ্টিভেল পতা যায় বাইক ৰাইডাৰ্ছ মিট আৰু এই বিষয়ত আমিও যিমান পাৰোঁ ডেভিড দাৰ লগত সহায় লয়া লগতে আমাৰ চিফ ছাৰকো এই বিষয়ত জনাম যে চিফ ছাৰৰ লগত টুৰিজম ডিপাৰ্টমেণ্ট আছে আমি এই বিষয়ত যিমান পাৰোঁ একটা যাতে কমতাপুৰ আমাৰ অসমীয়া কাউন্সিল যাতে চবফালে বিয়পি পৰে আৰু যিহেতু কমতাপুৰ নামেৰে এই ৰাইডাৰ্ছ ক্লাবটা যিটো গঠন হৈছে গতিকে আমি বিচাৰোঁ যে এই ৰাইডাৰ্ছ ক্লাবটা যাতে চবফালে ফেমাছ হয় আৰু চবে যাতে সহযোগিতা কৰিছে ৰাইডাৰ্ছ ক্লাবৰ যিখিনি মেম্বাৰ আছে চবকে আমি এবাৰ পৰিচয় কৰি দিম বিপি নমস্কাৰ বিপি কোন হয় কমতাপুৰ মটৰচাইকেল ৰাইডাৰ্ছ ক্লাবৰ প্ৰেচিডেণ্ট হয় প্ৰেচিডেণ্ট প্লাছ ফাউণ্ডাৰ আমি আমাৰ যিটো ক্লাব কমতাপুৰ আমি মানে ৰাইডিং কৰি ভাল পাওঁ যিবিলাকে ৰাইড কৰি ভাল পায় এডভেঞ্চাৰ আমাক লাগে এডভেঞ্চাৰটো লাগে তো ৰাইড কৰি যিবিলাক ভাল পায় মানে যিবিলাক টুৰিষ্ট মানে ঘূৰি ভাল পায় মানে বাইক চলাই ভাল পায় সেইটোৰ কাৰণে আমাৰ ক্লাবটো হয় আৰু লগতে আমি ছ'চিয়েলিষ্ট কাম কৰোঁ কিছুমান যিবিলাক কাম হ'ল ব্লাড ডোনেট এনি প্ৰব্লেম আমি কিছুমান যিখিনি পাৰোঁ আমাৰ পৰা আমি হেল্প কৰোঁ আমাৰ যিখিনি কেপাচিটি আছে আমি সেই ৱাইজত আমি কাম কৰি আছোঁ কিন্তু বৰ্তমান কোনো আমি তেনেকুৱা ধৰণৰ ফেচিলিটি পাং নাই আৰু পৰাপক্ষত আমি বিচাৰোঁ যে আমাৰ যিখিনি যি কৰি আছোঁ নিজৰ পৰা কৰি আছোঁ আৰু সেইখিনি আমি সদায় কৰিম কিছুমান গাইড আছে আমাৰ সেই গাইডকেইটা যদি ফ'ল' কৰে তেতিয়াহ'লে আমাৰ ক্লাবত ৱেলকাম ধৰি ল'ব পাৰোঁ না কিন্তু এটা মেম্বাৰশ্বিপ থাকিব আমি মেম্বাৰশ্বিপটো আমাৰ গোটেইখিনি আমি গাইড গোটেইখিনি আমি ক'ম আৰু আমাৰ মাজত আছে ভাইটি আকাশ নগাঁৱৰ পৰা হেল্ল' মই নগাঁৱৰ পৰা আকাশ ফাৰ্ষ্ট টাইম ৰাইডত আহিছোঁ দাদাহঁতৰ লগত দাদাহঁতে গাইড কৰি আনিছে বহুত ভাল ফিল হৈ আছে যিমানখিনি এতিয়ালৈকে আহিলোঁ আৰু আগলৈ আৰু আছে আমি ভেন্যুত পামগৈ আৰু ধুনীয়া ধুনীয়া এক্সপিৰিয়েঞ্চ হ'ব আশা কৰিছোঁ দাদাহঁতৰ লগত আহিছোঁ ভাল ৰাইডাৰ্ছ হ'ব লাগিলে তাৰ যিটো মানে মনৰ এটা জোচ যিটো মানে জচিলা সেইটো থাকিব লাগিব সিহে ৰাইডাৰ হ'ব পাৰিব ৰাইডাৰ খালি মটৰচাইকেলখন চলালে সি ৰাইড হ'ব নহয় ৰাইডাৰ নহয় কাৰণ কিয় ৰাইড কৰি পেলাই সি ফিল কৰিব লাগিব কি কৰিছোঁ আৰু আহক আপোনালোকে আহক আমাৰ কমিউনিটিৰ লগত এবাৰ জইন কৰাচোন কেনেকুৱা লাগে তাৰ লগত আছে বিক্ৰম হিতেশ নমস্কাৰ এক্সপিৰিয়েঞ্চ থাকিব হিতেশ আগত আহিছিলোঁ আমি ফেলকনত তো বহুত প্ৰব্লেম হৈছিল গাড়ীখনৰ প্ৰব্লেম হৈছিল মাউণ্টৰ প্ৰব্লেম হৈছিল জেকেট একো নাছিল বস্তু টি চাৰ্ট একো নাছিল ভাল লাগে নাই আৰু গোষ্ঠী খোৱাৰ নিচিনা লাগিছিল এইবাৰ আহিলোঁ ঠিকে আছে একদম ফিট ব্ৰেণ্ডেড লাগছে আৰু নিজকে ৰাইডাৰ বুলি ফিল হৈ আছে আৰু চবকে দেখা পাই আছোঁ তো আপোনালোকে আহিলে আৰু জেকেট পৰিধান কৰি আহিলে ভাল আৰু আগতে ৰাইড কৰিছিলোঁ কিন্তু এতিয়া ফাৰ্ষ্ট টাইম ক্লাবত বহুত ভাল লাগছে বিং এজ এ ক্লাব মেম্বাৰ ভাল লাগছে ঠিক আছে আৰু আমাৰ লগত আরেকজন আছে ভাইটি ইউৰ ফাৰ্ষ্ট টাইম অনুপম কেনেকুৱা লাগছে তোৰ হয় মোৰ নাম অনুপম ফাৰ্ষ্ট টাইম কৰিছোঁ বিৰাট ভাল লাগছে নতুন এক্সপিৰিয়েঞ্চ জীৱন কৰি পৰা নাই যেতিয়া টাকাৰে দিব নাপালোঁ আৰু এটা কথাতে আছে ৰাইডাৰ্ছত
আৰু মোৰ এইটো ফেভৰেট এটা ৱৰ্ড আছে, আই হেভ মাইণ্ডছ টু গ' বিফৰ আই শ্লিপ। ৰাইডাৰ্ছৰ এটা ৱৰ্ড, বহুতো যাব লগা আছে, এইবিলাক অনুভূতি এইবিলাক এক্সপ্ল'ৰ লৈ আমি গৈ থাকিম। থেংক ইউ ছ' মাছ। জয় কামতাপুৰ জয় বীৰ চিলাৰায় If my father would have put on answer have mother Patani. If my father would have put on answer and my mother Patani. ক'তো নাপাইছোঁ আহিব তই গাড়ীলৈ যিমান দামী কোটি টকাৰ গাড়ীলৈ নগৰিছোঁ ৰাইডিঙৰ মজা কওক বাইকত মইতো ফাৰ্ষ্ট টাইম পাইছোঁ বাইক লৈ এতিয়া মোৰ চালেঞ্চ আকৌ মাজতে জইন কৰিলোঁ এই হিৰ' এটা মোৰ লগতে আছিল চাট চাকা নাই চবেই আছিল তাৰপাছত কিবা কিবি হ'ল পামচাৰ হ'ল সেই বস্তুখিনি আমি লৈ আহিব লাগে বস্তুখিনি আমি নতুনতো এক্সপিৰিয়েঞ্চ হৈছে হিৰ' এটা কিবা কিবি বান্ধি মুন্দিব মিলি দিছে কিবা কয় ডেবিট দিয়ে মিলাই দিছে গোটাখিনি মিলাই দিছে হৈ যায় প্ৰব্লেম নাই আমিতো আছোঁ আমি এখন এক্সপিৰিয়েঞ্চ হ'ল নতুন আহক কাবাই তাৰপিছত চাবি হেৰাল চাবি লগালোঁ এইটো আল্টিমেট কথা চাবি হেৰাল ডেবিটটো চাক তিন কাম চাক আছে ডেবিটটা জিদি আছে নহয়কে নহয় ডেবিটটো আছে আমি বানালোঁ চাবিটো লগ লগালোঁ যি কি হওক ভাল লাগছে একদম মজা লাগছে মানে এনেকা মাথাকো মানে হেং হৈ থাকে কিবা কিবি টেনশ্যন থাকোঁ এই যিটো আহিছোঁ কাৰো ফোন যে কিবা আছে কিবা নাই আমাৰ ৰাইডিং ক্লাবটা আৰু বড় কৰিব লাগে তাৰ অপিনিয়নটা কি হ'ব পাৰে মই বিচাৰোঁ আমাৰ যিকেইটি কমতাপুৰে ভাই বন্ধু আছে এটাকেইটি চবৰে বাইক আছে কিন্তু ডিচিপ্লিন চলে ড্ৰিংক এণ্ড ড্ৰাইভ এলাউড নাই আমাৰ গ্ৰুপত এলাউড নাই কাৰোবাৰ যদি এলকহল ল'ব বিচাৰা তাতে জেলা আমি জিৰাম য'ত ষ্টে কৰিম কিমান খাইছোঁ তাক ক'ব লগা নাই কিন্তু ৰাইডিঙৰ টাইমত কোনো এলকহল এলাউড নাই আৰু চবেই আহে এইবোৰ আল্টিমেট মজা আৰু আমাৰ যিবোৰ কমতাপুৰে যে কমতাপুৰে বোলা যে কিবা এটা জাগা যে এইবোৰ ৰাইজে চবে জানিব লাগে সেইবোৰ দায়িত্ব আমাৰ চবৰে দায়িত্ব এক্সপিৰিয়েঞ্চ বহুত ভাল পাইছোঁ মই আৰু এনেও যেনিবা জজ আছিল মোৰ কিবা একটা ক্লাবেৰ লগত মানে ৰাইড কৰা এটা ঘূৰি ফুৰা এনে ঘূৰি ফুৰা মোৰ জজ আছে অলৰেডি কিন্তু একটা ক্লাবেৰ লগত যায় যোনবোৰ মই ডিচিপ্লিন পাওঁ সেইবোৰ মই কিন্তু বহুত ভাল পাওঁ প্ৰপাৰ মানে কেয়াৰ থাকে আমাৰ কোনো ইলিগেল বস্তু নাথাকে ইয়াতে সেইবোৰতো আমি ভাল পাওঁ কাৰণে আমি ক্লাবেৰ লগত আৰু মই অলৰেডি একটা কোচ হৈছে আৰু অলৰেডি মই ৰাজবংশী ক্লাবতে আছোঁ সেইটো কাৰণে বহুত বঢ়িয়া ছেক্ৰেটাৰী চবে আমি আহিছোঁ মিলিয়ানে ভালকৈ সদায় আমি লগ পাম যিহেতু সকলোৱে গম পায় যে আমাৰ কমতাপুৰ ৰাজ্যতা যেতিয়া আছিল চবেই আচলতে যে কমতাপুৰ এখন ৰাজ্য আছিল আৰু চিলাৰাই নৰনাৰায়ণৰ ইতিহাসটো সকলোৱে জানিছিল যিহেতু ইমান একটা বিশ্ব মহাবীৰ আছিল চিলাৰাই সেই বিশ্ব মহাবীৰ চিলাৰাই কমতাপুৰ ৰাজ্য বাসিন্দা আৰু যেতিয়া যে আমাৰ প্ৰত্যেকজন কমতাপুৰত বাস কৰা জাতি ধৰ্ম বিশেষকৈ অকল কোচ ৰাজবংশী নহয় বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে যাতে ইয়াতে চামিল হৈ যাতে কমতাপুৰৰ যি ইতিহাস যি ৰাজ্য এই যাতে সকলোফালে বিয়পে নহ'লে মানুহে আছে চবত মিলি বিভিন্ন নামেৰে ৰাইডাৰ্ছ ক্লাব খোলে কিন্তু আমাৰ এই ৰাইডাৰ্ছ ক্লাবৰ যিবিলাক সভাপতি সম্পাদকে প্ৰমুখে যি আছে লগতে এডভাইজাৰসকলে যিসকল মেম্বাৰ আছে গঠন কৰাৰ মূল উদ্দেশ্য হ'ল যাতে কমতাপুৰৰ যিটা নাম যিটা ইতিহাস এই ৰাইডাৰ্ছে জগতে সমগ্ৰ বিশ্বত এটা প্ৰতিষ্ঠা কৰিব পাৰে ইতিমধ্যে এই ৰাইডাৰ্ছ ক্লাবে বহুত জেগাত ৰাইড কৰিছে বহুত ঠাইত দিছে ইতিমধ্যে বহুতে গম পাইছে যে কমতাপুৰ ৰাইডাৰ্ছ ক্লাব বুলি একটা আছে গতিকে মই বিচাৰিম যে আমাৰ যিবিলাক মানুহ আছে চবে যাতে ইয়াতে যোগদান কৰিছে আৰু এই ৰাইডাৰ্ছ ক্লাবটা যাতে আগবঢ়াই লৈ যোৱাৰ লগতে আমাৰ ৰাজ্যতাৰ বিষয়ে যাতে বিস্তাৰভাৱে বলভাৱে প্ৰচাৰ কৰিব পাৰোঁ এই ক্ষেত্ৰত যেন চব আগবাঢ়ে কাৰণ কিয় চবফালেদি আমি আগবাঢ়িব লাগিব আন্দোলনো মন্ত্ৰালয় কৰিব লাগিব লগতে এই যিটা পদক্ষেপ এটা এটা ৰাইডিঙো হ'ল নিজৰ এক্সপিৰিয়েঞ্চো হয় লগতে আমাৰ ৰাজ্য যেতিয়া আছিল সেই ৰাজ্যৰ ইতিহাসৰ লগত যিটো নামটা জড়িত গতিকে আমাৰ এই বস্তুটাত যাতে সকলোৱে জনাজাত হয় কাৰণ ৰাইডাৰ্ছ ক্লাবত যেতিয়া এটা ৰাইডাৰ্ছ মিট হয় এতিয়া বিভিন্ন দেশৰ পৰা নেপাল ভূটান মানে আউট কাণ্ট্ৰিৰ পৰা বহুত মানুহ আহে গোটেই মিট কৰে চবৰে চিনা জনা হয় এটা আদান প্ৰদান হয় ভাতৃত্বভাৱ গঢ়ি উঠে এই ক্ষেত্ৰত সেইকাৰণে চবকে যোগদান কৰিবৰ কাৰণে মই আৰু চিলাৰাই ঘৰা নিচিনা কৰিয়ে আমি আমাৰ বাইক ৰাইড কৰিব লাগিব
prosperity. Everyone has gone further in the race of prosperity. Everyone has gone further, but we are left. 2 তাৰিখত আমি চিপিলি কোকৰাঝাৰ চিপিলি হৈ কেনে ষ্টাৰ্ট কৰিছিলোঁ ৰাইডটো। এতিয়া মোটামুটি ঠিক নগাঁও 7টা বজাত আহি পাই পেলাই আমি নগাঁৱত থাকিলোঁ। নগাঁৱত বিশেষকৈ মোৰ বন্ধু ডেভিডক শলাগ জনাবই লাগিব। ডেভিডৰ মানে তাৰ ফ্ৰেণ্ড হয়, তাৰ চিনাকি বাইদেউ, ইহঁতৰ ঘৰত খোৱা লোৱা কৰিলোঁ আৰু তাতে আমাক ভৱনত থাকিব দিলে। তো আজি 3 তাৰিখ ডিচেম্বৰৰ, তো আজি আমি নাগালেণ্ড অভিমুখে আহি আছোঁ বৰ্তমান। আমি মাঞ্জা ক্ৰছ কৰিছোঁ, এইটো জেগাটোৰ নাম নাজানো। তো এইটো ধুনীয়া প্লেচ, বঢ়িয়া পাহাৰীয়া ভিউ, মজা লাগে চৌদিশ গোটেই মানে একদম প্ৰাকৃতিক সেউজীয়া হৈ আছে, ধৰণী ধাৰা, মজা এক্সপিৰিয়েঞ্চ। লগতে 4 লাইন বনাই আছে, লগতে 4 লাইনো হৈ আছে, ধুনীয়া। আহক, চবেই আহক, এনেকুৱা ধৰণৰ ইভেণ্টবিলাকত আহিব লাগে আমি সকলোৱে। তো আমি মটৰচাইকেল সাধাৰণতে সকলোৱে চলাওঁ, কিন্তু মটৰচাইকেল চলাই মেলি এটা এক্সপিৰিয়েঞ্চ বা যিটো নেকি আমি এডভেঞ্চাৰ বুলি কওঁ, যে জীৱনটোত একোৱেই নাই, জীৱনটোত কি আছে, যদি আমি কিবা এটা কৰি যাব বিচাৰোঁ বা কিবা এটা যদি জগতখনক আমি চাব খোজোঁ বা কিবা এটা যদি এডভেঞ্চাৰ আমি কৰি লৈ পেলাই নিজক মানে লাইফটোক আমি কিবা এটা সন্তুষ্ট দিব পাৰোঁ। কাৰণ কিয় আমি লাইফটোত জীৱনটোত সকলো সময়তে ব্যস্ত থাকোঁ, তাৰ মাজত নিজৰ জীৱনটোক প্ৰকৃতিৰ লগত কিছু উপভোগ কৰিবৰ কাৰণে আমি KMRC যিটো কমতাপুৰ মটৰচাইকেল ৰাইডিং ক্লাবে এটা পদক্ষেপ লৈছিলোঁ। আমি প্ৰতি বছৰত 2টাকৈ আমি টুৰ মাৰোঁ, যেনেকুৱা ধৰক NERM আমাৰ যিটো মটৰচাইকেল ৰাইডিং ক্লাবৰ জৰিয়তে আমি NERM আহিছোঁ। এনেকুৱা ধৰণৰ আমি ইভেণ্ট আকৌ নেক্সট ইভেণ্টবিলাকত আমি আহি থাকিম। স্বভাবে না কাটে জীবন, পগলে পগলে সোনার স্বপ্ন। আহিয়ে পালোঁ, খালি আহি পালোঁ। আৰু বেছি নাই, 7 কিলোমিটাৰ আছে। বারে বারে মোর মন হাউসিয়া বইছে, চোখের পাতার স্বপন সাথে জীবন মুক্তির গান বাজে কোন তালে, ওকে ধুমার আগুন নিশাত রাতি কাটে। এটাই কি বাস্তবের পৃথিবী, এটাই কি ইতিহাসের রীতিনীতি, অভাবে স্বভাবে না কাটে জীবন, পগরে পগরে সোনার স্বপ্ন। বহুদূর আসিল নতুনের খোঁজ, ভাঙা সময়গুলা জোড়া দিবার বাদে, মন আকাশ তুমি চিল্লিয়া ডাকে, হাতের মুঠির স্বপন খুশিয়া মাটিত পড়ে। এটাই কি বাস্তবের পৃথিবী, এটাই কি ইতিহাসের অভাবে না কাটে জীবন,
বগলে বগলে সোনার সপোন সাথেৰ পকেটত নাই কুৰি ধন চকুৰ আগত এই কি যে ৰং অভাবে স্বভাবে না কাটে জীবন অগলে বগলে সোনার সপন এটাই কি বাস্তবের পৃথিবী এটাই কি ইতিহাসের রীতিনীতি সূর্যর প্রহর পরে চকু জানলার ফাঁক দিয়া খোলে চকু উঠিব সঞ্জায় মুখ নিয়া টানিয়া মুখ জানে যায় নিজে না বুঝলে বুঝাবে কায় শিখাবে কায় মুই হারিম মুই পড়িম মুই উঠিম আছে মোর বিশ্বাস মুই ঝিকিম মুই জিতিম মুই লেখিম আছে যতক্ষণ নিঃশ্বাস বারে বারে মোর মন হাউসিয়া বইছে চোখের পাতার স্বপন বন্দি তোর সাথে জীবন মুক্তির গান বাজে কোন তালে ফোকে আধুমার আগুন নিশাত রাতি কাটে থাকিলে চুপ দেখে দিবে আসল রূপ যার পকেট গরম তার চলে এটাই মুখ হ্যাঁ টাকার অভাব কিন্তু ভদ্র স্বভাব স্বাধীন হারিয়া আজি চাকরির প্রভাব মুখ কথা সেই মন দুঃখ ভিতরে কারণা দেখে সময় পেয়া চললে কাইবা খবর রাখে থাকে অনেক ব্যস্ততা করার বহু কাম মানুষের না হয় এটাই কাগজের বহু দাম Yo, I'm Clary on the beat with my brother Kamatapur. Yo. Two. Nice. I will get 2 wife. And one ex-wife. And one more. Only 200. It's nothing. Okay. Oh. Ice up. No, second time you'll give me. It's a bullet, na? Sure. Wow. Oh, nice. Pasta. Total 6-7টা. Total 7 giran. আমাৰ হৃদয় বৰুৱা কেইটা পেলাইছে বে লাহে লাহে আমাৰ চই কৰ
তই 7টা মই এটা মাৰিলো দুটা পৰিল মাত্ৰ আৰু কিবা কবি ভাল লাগিছে ইয়াতে অ এনিৰিম আহি ভাল লাগিছে চবকে অল ইণ্ডিয়া এক বছৰ পিছত ৰাইডাৰ্ছবিলাকক লগ পাইছোঁ আৰু খোৱা বোৱা বাকী ঠিক ৰাস্তা মজা হৰ্ণবিল যাবি হৰ্ণবিল ডেভেলপ টুমৰ মৰ্ণিং একেলগে ওলাম ঠিক আছে বাই গাইজ চেভ ৰাইট না 7টা গিৰালোগে ভাটি বেলার সূর্য মোর আর থাকে না মিশা প্রেমের নাটকত মন ভাসে না মনত আছে হাজার আশা কেমনে বুঝান্ত মনত আছে হাজার কথা কেমনে শুনান্ত ভাটি বেলার সূর্য মোর আর থাকে না মিশা প্রেমের নাটকত মন ভাসে না আসিলং সাথে জীবন নদীর হই একবারে একলায় ভাসালুম জীবনের নাও তুই যে আগালু না এক পাও সময়ের সাথত খেলালু অতীতক মুই ভুলালু সময়ের সাথত খেলালু অতীতক মুই ভুলালু হারে আজে গেল মোর স্বপন ছাড়িয়া যে গেল কোন আপন ভাটি বেলার সূর্য মোর আর থাকে না মিশা প্রেমের নাটকত মন ভাসে না আসং যে বসি তোরে ঘাটাতে মনটা মোর আছে তোরে আশাতে সগ করিয়া বাধা পার পার করিলু মায়ার দুয়ার সগ করিয়া বাধা পার পার করিলু মায়ার দুয়ার আজি হারে গেল মোর
স্বপন ছাড়িয়া জেগিল কোন বাপন আজি হারে আগেল মোর স্বপন ছাড়িয়া জেগিল কোন Sam. ইয়াত কি খেলি আছে মন্দি What's up, riders? Make some noise wherever you are! Are you ready to get the show started? As always, we have some amazing bands playing for you tonight. If you guys are ready, we can start getting at the main stage. The show will begin in a minute. Can we get at the main stage? Tattoo.
it with me. Shake, shake, let me see you work that. Everybody get your funky. Give it up one more time for DJ Danica from Ukraine. I love you.